হৈছে ৰাজ্যৰ ৰাজহ বিভাগ দুৰ্নীতিৰ বুকাত নিমজ্জিত ৰাজ্যৰ ৰাজহ বিভাগ কেনেকৈ চলিছে যোগেন মোহনৰ হাতত থকা চৰকাৰী বিভাগ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব সরকারৰ এইজনা ৰাজহ বিভাগৰ মন্ত্রী যোগেন মোহন মন্ত্রী যোগেন মোহনৰ হাতত বিয়াগম ৰাজহ বিভাগৰ দায়িত্ব পিছে দুর্নীতির মাৰাথনত ভাগ লৈছে ৰাজহ বিভাগৰ চৰকাৰী কাৰ্যালয় ৰাজ্যৰ সাধাৰণ নাগৰিকে টকা দি দি নুদুকা কৰা ৰাজহ বিভাগত চলিছে এতিয়া দুর্নীতির প্রতিযোগিতা মন্ত্রীর দুর্বলতার সুযোগ লৈ ৰাজহ বিভাগৰ চৰকাৰী বিষয়া কৰ্মচাৰীয়ে চলাই গৈছে অবাধ লুণ্ঠন উৎকোচ লৈ গৰম কৰিছে পাঁচ পকেট চৰকাৰী কাৰ্যালয়ত অভিযান চলাই ভাগৰিছে দুর্নীতি নিবাৰক শাখা চলিত বছৰতে আজিলৈ গ্ৰেপ্তাৰ এক ডজন দালাল মণ্ডল সাধাৰণ লোকক তেজপিয়াৰ দৰে সুখী হোৱা একাংশ মণ্ডলৰ সলনি নহল চৰিত্ৰ মণ্ডল আৰু কানাংগৈ টকা ঘটিবলৈ পুহি ৰাখে একো একোটা দালাল মুখ্যমন্ত্ৰীৰ নীতি শিক্ষাকো কেৰেপ নকৰে এডিচি পৰ্যায়ৰ চক্ৰ বিষয়াই চৰকাৰী কাৰ্যালয়ত অনলাইন ব্যৱস্থা হল ঠিকেই পিছে চাহ ভাত খাবলৈ নাগৰিকৰ পৰা ধন বিচৰাৰ স্বভাৱ সলনি নহল একাংশ চৰকাৰী দৰমহা হোৱা লোকৰ চাওক আৰু মন কৰক এই তালিকা চলিত বৰ্ষৰ জানুৱাৰী মাহৰ আজি আগষ্ট পৰ্যন্ত দালালি কৰি গ্ৰেপ্তাৰ হোৱা মণ্ডল দালালৰ তালিকা পাঁচ জানুৱাৰী সমৰিয়াত গ্ৰেপ্তাৰ হল কানাংগ প্ৰদীপ কলিতা আঠ জানুৱাৰীত লাটমণ্ডল ৰাজীৱ শইকীয়াই গ্ৰেপ্তাৰ হল বিহপুৰীয়াত একেটা দিনতে দালাল দীপজ্যোতি দেউৰী গ্ৰেপ্তাৰ হল দুৰ্নীতি নিবাৰকৰ হাতত সাত ফেব্ৰুৱাৰীত বিশ্বনাথৰ চতিয়াত গ্ৰেপ্তাৰ হল লাটমণ্ডল আৰাফত আলম বৰা বৈতামাৰীত বাৰ মাৰ্চত টকা খাই গ্ৰেপ্তাৰ হল মণ্ডল গেন্দু মোহন দাস দলগাঁৱৰ লাটমণ্ডল তপন নাথ গ্ৰেপ্তাৰ হল সাতাইশ মাৰ্চত তিনি এপ্ৰিলত নলবাৰীৰ ঘোগ্ৰাপাৰৰ লাটমণ্ডল খগেন কলিতা গ্ৰেপ্তাৰ হল বাইশ এপ্ৰিলত নগৰবেৰা চক্ৰ বিষয়া কাৰ্যালয়ৰ লাটমণ্ডল অনুপ কুমাৰ চৌধুৰীসহ দুৰ্নীতি নিবাৰকৰ জালত পৰিছিল দালাল হজৰত আলী চৌব্বিশ মেত সৰ্থেবাৰীত লাটমণ্ডল নৱকুমাৰ নাথ হৈছিল গ্ৰেপ্তাৰ ছয় জুনত গুৱাহাটীৰ লাটমণ্ডল স্বপ্না মেধিসহ ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল মাফুজুৰ ৰহমান নামৰ দালালটো কলাইগাঁৱৰ মণ্ডল ৰাহিৰাম মণ্ডল গ্ৰেপ্তাৰ হৈছিল যোৱা ছয় আগষ্টত নিজৰে বিভাগত দুৰ্নীতিৰে গ্ৰেপ্তাৰ হোৱা চৰকাৰী বিষয়া কৰ্মীক নিলম্বন অথবা বৰ্খাস্ত কৰিবলৈ সাহ গোটাব নোৱাৰা মন্ত্ৰী যোগেন মোহনৰ বিভাগত চলি অহা দুৰ্নীতিৰ কথাকৈ শেষ কৰিব নোৱাৰি এতিয়া ৰাইজৰ মুখে মুখে ৰাজহ বিভাগৰ দীঘলীয়া দুৰ্নীতিৰ অভিযোগ ৰাইজৰ অভিযোগ হিমন্ত বিশ্বৰ কেবিনেট মন্ত্ৰীৰ আসন শুৱনি কৰা যোগেন মোহনৰ দুৰ্বলতা আৰু ব্যৰ্থতাৰ বাবে সলনি নহল বিয়াগুম ৰাজহ নামৰ বিভাগটো ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট